নমস্কাৰ স্বাগতম জনাইছো সুপাৰফাষ্ট প্ৰাইম টাইম ষ্টুডিঅ'ত মৰস্মিতা সাহক 30 মিনিটত সঠিক খবৰ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ 100% পুনৰীক্ষণ বিচাৰি উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছে অসম পাব্লিক ৱৰ্কছৰ অধ্যক্ষ অভিজিত শৰ্মা APWৰ অভিজিত শৰ্মাই উচ্চতম ন্যায়ালয়ত দাখিল কৰিলে শপতনামা আনহাতে ভিত্তিবৰ্ষৰ গোচৰটো নিষ্পত্তি নোহোৱা পৰ্যন্ত এনআৰচি গোচৰৰ চূড়ান্ত ৰায় স্থগিত ৰখাৰো আৰ্জি প্ৰদান কৰিছে শৰ্মাই লগতে পূৰ্বৰ এনআৰচিৰ সমন্বয়ক প্ৰতীক হাজেলাৰ বিৰুদ্ধে আন কেতবোৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে শৰ্মাই অসম চুক্তিৰ 6 নং দফা ৰূপায়ণ কমিটিয়ে খিলঞ্জীয়া সন্দৰ্ভত কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ক দিছে পৰামৰ্শ 1951 চনৰ নাগৰিক পঞ্জীয়ে হ'ব খিলঞ্জীয়াৰ সংজ্ঞাৰ ভিত্তি 1951ৰ এনআৰচিৰ নাম থকা লোক আৰু তেওঁলোকৰ জাতি ধৰ্ম ভাষা বৰ্ণ জনগোষ্ঠী উপজাতি ভেদে খিলঞ্জীয়া বুলি গ্ৰহণ কৰাৰ পৰামৰ্শ 6 নং দফা ৰূপায়ণ কমিটিৰ এই অনুসাৰে 1951 চনলৈ অসমত প্ৰৱেশ কৰা সকলো লোক আৰু তেওঁলোকৰ প্ৰতি সন্ততি খিলঞ্জীয়া ৰূপে পৰিগণিত হ'ব যিসকলৰ নাম 51 এনআৰচিত নাই তেওঁলোক আৰু তেওঁলোকৰ প্ৰতি সন্ততি খিলঞ্জীয়া ৰূপে পৰিগণিত নহ'ব অসমীয়া সংজ্ঞা নিৰ্ধাৰণ কৰিব নোৱাৰাৰ বাবে অসম চুক্তি ৰূপায়ণৰ 35 বছৰে অসমীয়াৰ সুৰক্ষাৰ বাবে সাংবিধানিক সুৰক্ষা কবচ প্ৰদান কৰা কামটো আজি পৰ্যন্ত হৈ উঠা নাই কেন্দ্ৰীয় গৃহ মন্ত্ৰী অমিত শাহে লোকসভাত দিয়া প্ৰতিশ্ৰুতি অনুসৰি যদি কমিটিৰ প্ৰতিবেদন আখৰে আখৰে পালন কৰে তেনেহলে 51 চনৰ নাগৰিক পঞ্জীয়ে খিলঞ্জীয়াৰ সংজ্ঞা নিৰ্ধাৰণ কৰিব পান মছলাক লৈ ভয়ংকৰ তথ্য পোহৰলৈ আহিছে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰা PILত ৰাজ্যৰ অবাধে চলি থকা পান মছলাই কঢ়িয়াই আনিছে কেঞ্চাৰ হৃদৰোগৰ দৰে মাৰাত্মক বেমাৰৰ বাহক মেগনেছিয়াম কাৰ্বনেট চমুকৈ MgCO3 দেশৰ কেইবাখনো ৰাজ্যত নিষিদ্ধ মেগনেছিয়াম কাৰ্বনেটৰে অসমত উৎপাদন আছে বিভিন্ন জনপ্ৰিয় ব্ৰেণ্ডৰ পান মছলাৰ এটা সংগঠনে উচ্চ ন্যায়ালয়ত দাখিল কৰা PILৰ পিছতে পান মছলাত মেগনেছিয়াম কাৰ্বনেটৰ উপস্থিতি পৰীক্ষা কৰিবলৈ ৰাজ্যৰ স্বাস্থ্য বিভাগক নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ খণ্ড বিচাৰপীঠে অহা 16 মাৰ্চৰ ভিতৰত ৰাজ্যত প্ৰচলন হৈ থকা সকলো পান মছলা জাতীয় সামগ্ৰী দেশৰ দুটা পৰীক্ষাগাৰত পৰীক্ষা কৰাৰ নিৰ্দেশ দিছে যদি এই পৰীক্ষাত পান মছলা মেগনেছিয়াম কাৰ্বনেট পায় তেন্তে সেই সমূহ কোম্পানীৰ বিৰুদ্ধে খাদ্য সুৰক্ষা আইনৰ অধীনত বিহিত ব্যৱস্থা লোৱাৰো নিৰ্দেশ দিছে ন্যায়ালয়ে মন কৰিবলগীয়া যে মেগনেছিয়াম কাৰ্বনেট যদি সামান্য পৰিমাণে পান মছলাত থাকে সি ঘাতক কেঞ্চাৰৰ বাহক হ'ব পাৰে ৰাজ্যৰ খাদ্য সুৰক্ষা বিভাগে বিভিন্ন সময়ত পান মছলাসমূহৰ পৰীক্ষা কৰি আহিছে যদিও আজিলৈকে বিষাক্ত মেগনেছিয়াম কাৰ্বনেটৰ ক্ষেত্ৰত কোনো ধৰণৰ পৰীক্ষা কৰা নাই ৰাজ্যৰ যথেমধে বিক্ৰী হৈ থকা বিভিন্ন কোম্পানীৰ পান মছলাসমূহত বিষাক্ত মেগনেছিয়াম কাৰ্বনেট থকাৰ অভিযোগ এই অভিযোগ তুলিছে জিতুল ডেকা নামৰ গুৱাহাটীৰ এজন লোকে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰাজহুৱা স্বাৰ্থজড়িত আবেদন কৰিছিল যোৰহাটত নিশা সুৰামত বিজেপি নেতাৰ তাণ্ডৱ কৰ্তব্যৰত আৰক্ষী বিষয়াক আক্ৰমণ কৰি ভাঙিলে আৰক্ষীৰ বাহন সোমবাৰে যোৰহাটৰ ৰাজ্যিক বিজেপিৰ শীৰ্ষ নেতৃত্বই আৰম্ভ কৰিছিল মিছন 100 অভিযান মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত অনুষ্ঠিত হৈছিল এখন সাংবিধানিক সভা কিন্তু নিশালৈ ক্ষমতাই মূৰত ধৰা একাংশ বিজেপি কৰ্মীয়ে সংঘটিত কৰিলে ভয়ংকৰ কাণ্ড সুৰামত বিজেপি নেতাই সাধাৰণ লোকটো বাদেই কৰ্তব্যৰত আৰক্ষী বিষয়াক আক্ৰমণৰ লক্ষ্য কৰি লয় নগৰৰ সৰ্বাইবন্ধা অঞ্চলত বিজেপিৰ যুৱ মৰ্চাৰ যোৰহাটৰ সাধাৰণ সম্পাদকগৰাকীয়ে সাধাৰণ কথাতে আক্ৰমণ কৰে যোৰহাট সদৰ থানাৰ এটা আৰক্ষী দলক বিজেপিৰ যুৱ মৰ্চাৰ যোৰহাটৰ সাধাৰণ সম্পাদক গোবিন্দ বৰাই তদন্তকাৰী বিষয়াগৰাকীক শাৰীৰিকভাৱে অপদস্থ কৰাৰ লগতে বাহনৰ ক্ষতি সাধন কৰে আৰক্ষীৰ দলক চূড়ান্ত অভব্য আচৰণ কৰি এক অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰাৰ পিছত আন এটা আৰক্ষীৰ দল ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে গোবিন্দ বৰাক গ্ৰেপ্তাৰ কৰাৰ পিছত যোৱা আৰক্ষীৰ দলটোকো অভব্য আচৰণ কৰি বিজেপি নেতাগৰাকী আৰক্ষীয়ে গোবিন্দ বৰাক গ্ৰেপ্তাৰ কৰাৰ লগতে তেওঁলোকক বহি থকা এখন ফৰ্ড ফিগো গাড়ীও জব্দ কৰিছে গাড়ীখনৰ ভিতৰৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে মদৰ গিলাচ আৰু বটল ইতিমধ্যে যোৰহাট আৰক্ষীয়ে গোবিন্দৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে অভিনেতা অক্ষয় কুমাৰলৈ চলচ্চিত্ৰ নিৰ্মাণৰ অফাৰ অসমত চলচ্চিত্ৰ নিৰ্মাণৰ অফাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বলিউডৰ প্ৰযোজক কৰণ জোহৰেলৈ চলচ্চিত্ৰ নিৰ্মাণৰ অফাৰ মুখ্যমন্ত্ৰী চলচ্চিত্ৰ নিৰ্মাণৰ ক্ষেত্ৰত সৰ্বাতোপকাৰ সহায়ৰ প্ৰতিশ্ৰুতি সোণোৱালৰ ফিল্মফেয়াৰ আয়োজনত অসম আৰক্ষীৰ নিৰাপত্তাক বলিউডৰ ভূয়সী প্ৰশংসা ছচিয়েল মিডিয়াত প্ৰশংসা অক্ষয় কুমাৰ কৰণ জোহৰকে ধৰি বৃহৎ সংখ্যক কলাকুশলী 2021 পূৰ্বে ৰাজ্যত নতুন ৰাজনৈতিক সমীকৰণ এপ্ৰিলত গঠন হ'ব নতুন আঞ্চলিক ৰাজনৈতিক দল এই আঞ্চলিক দলৰ মুখ্য পৰামৰ্শদাতা হিচাপে থাকিব ডক্টৰ নগেন শইকীয়া চিত্ৰ পৰিচালক জাহ্নু বৰুৱা ডক্টৰ নাৰায়ণ শৰ্মাৰ দৰে বহু ব্যক্তিও থাকিব দলটোত গোলাঘাটত চলচ্চিত্ৰ প্ৰযোজক পৰিচালক জাহ্নু বৰুৱা আৰু অধিবক্তা অৰূপ বৰবৰাৰ সভা
আঞ্চলিকতাবাদী সুৰক্ষা মঞ্চৰ উদ্যোগত অনুষ্ঠিত হয় সভা মাৰ্চৰ ভিতৰতে সম্পূৰ্ণ হ'ব আঞ্চলিকতাবাদ সুৰক্ষা মঞ্চ জিলা সমিতি গঠন প্ৰক্ৰিয়া 2021 বিধানসভা নিৰ্বাচনক লক্ষ্য কৰি নতুন ৰাজনৈতিক দল গঠন দিয়াৰ উদ্দেশ্যৰে অনুষ্ঠিত হয় এই সভা আগন্তুক বিটিসি নিৰ্বাচনৰ বাবে টঙালি বান্ধিছে বিপিএফ দলে সোমবাৰে বিপিএফে প্ৰকাশ কৰা প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰাৰ পিছতে উৎফুল্লিত হৈ পৰিছে প্ৰাৰ্থীসকল এপ্ৰিল মাহত বৰভূমিত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনত বিপিএফে ৰাইজৰ পূৰ্ণ সমৰ্থন লাভ কৰিব বুলি দাবী কৰিছে বিপিএফৰ মনোনীত প্ৰাৰ্থীসকল ড্ৰাগছৰ ঘাটিলৈ পৰিণত হৈছে নগাঁৱৰ সামগ্ৰী অঞ্চল সামগ্ৰী য'তে ত'তে এতিয়া সহজলভ্য হৈ পৰিছে ড্ৰাগছ দিনে দিনে বৃদ্ধি পাইছে ড্ৰাগছ আসক্ত লোকৰ সংখ্যা সৰু সৰু পান দোকান গেলামাল দোকানতে উপলব্ধ হৈ পৰিছে মাৰাত্মক ড্ৰাগছ ভাং নিচাজাতীয় টেবলেট ইত্যাদি নিশা সামগ্ৰী এখন গেলামাল দোকানত কলিয়াপুৰ আৰক্ষীয়ে মহকুমা বিষয়া মৃন্ময় দাসৰ নেতৃত্বত অভিযান চলাই দোকানখনৰ গোপন ঠাইৰ পৰা উদ্ধাৰ কৰিছে বহু পৰিমাণৰ নিচাজাতীয় সামগ্ৰী আৰক্ষীয়ে মইনুল হক নামৰ এজন ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে যদিও দোকানখনৰ স্বত্বাধিকাৰী জাকিৰ হুছেইন পলাই আছে তেজপুৰত আৰক্ষীৰ জালত পৰিল নকল সোণ ব্যৱসায়ী তেজপুৰৰ কুৰকানীৰ নুৰজামাল আলী নামৰ এজন নকল সোণ আটক কৰা হৈছে আৰক্ষীয়ে দীৰ্ঘদিন ধৰি নুৰজামাল এণ্ড কোম্পানীয়ে বিভিন্ন প্ৰলোভনেৰে সোণ বিক্ৰী কৰাৰ অভিযোগ উঠিছে এই চক্ৰৰ কবলত পৰা এজন ভুক্তভোগী আৰক্ষীক নকল সোণৰ কথা অৱগত কৰাত আৰক্ষীয়ে অভিযান চলাই নুৰজামালক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় এই চক্ৰটোৰ লগত জড়িত আন কেইজনৰ সন্ধানত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে জাগিৰোডৰ পলাশগুৰিত ভয়ংকৰ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত বাগৰি পৰে এখন তীব্ৰবেগী নৈশ বাছ এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় বাছখনৰ 15 গৰাকী যাত্ৰী গুৰুতৰভাৱে আহত আটাইকেইগৰাকীকে নীলি গ্ৰাম্য চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা প্ৰদান কৰি জিএমচিএইচলৈ প্ৰেৰণ কৰা হৈছে গুৱাহাটী শিৱসাগৰ অভিমুখী আছিল নৈশ বাছখন ঘটনাস্থলীত মৰিগাঁও জিলাৰ উপায়ুক্ত ঋতুৰাজ বৰা আৰু আৰক্ষী অধীক্ষক সপ্তনীল ডেকা ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয় বাছখনৰ চালকে মদ্যপান কৰি গাড়ী চলোৱাৰ অভিযোগ উত্থাপন কৰিছে আহত যাত্ৰীয়ে উল্লেখ্য যে গুৱাহাটীৰ পৰা উজনিলৈ দৈনিক চলা নৈশ বাছসমূহৰ একাংশ চালকে নিশা মদ্যপান কৰি গাড়ী চলোৱাৰ বাবে প্ৰায় সংঘটিত হৈ আহিছে এই দুৰ্ঘটনা পাঠশালা ৰেলৱে ষ্টেচনত মাজনিশা ভয়াৱহ ঘটনা ৰেলৰ পৰা প্ৰেমিকে পেলাই দিলে 15 বছৰীয়া যুৱতীক ষ্টেচন আৰক্ষীয়ে উদ্ধাৰ কৰি ভৰ্তি কৰে চিকিৎসালয়ত সম্প্ৰতি যুৱতীগৰাকী সুস্থ যদিও চলি আছে চিকিৎসা যুৱতীগৰাকীৰ ঘৰ বঙাইগাঁৱত প্ৰেমিকে ৰেলৰ পৰা পেলাই দিয়াৰ কথা নিজে স্বীকাৰ কৰিছে যুৱতীগৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ব্যক্তিগত জীৱনৰ কথাক লৈ CAA বিৰোধী সভাত উচ্চ দাখিল কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰাই সোমবাৰে ঢেকিয়াজুলি শ্বহীদ ময়দানত অনুষ্ঠিত কংগ্ৰেছৰ CAA বিৰোধী জনজাগৰণ সভাত অংশ লয় বিজেপিৰ বিৰুদ্ধে সমালোচনা কৰিবলৈ গৈ ৰিপুণ বৰাই প্ৰধানমন্ত্ৰীক ব্যক্তিগত আক্ৰমণৰ লক্ষ্য কৰিলে বঙাইগাঁও IITত ব্যাপক অৰাজকতা সংঘটিত হৈছে ছাত্ৰ একতা সভাৰ ধন আত্মসাতৰ অভিযোগ উত্থাপন হৈছে অধ্যক্ষ আৰু গাননিকৰ বিৰুদ্ধে বিভিন্ন পুঁজিৰ বাবদ সংগ্ৰহ কৰা ধন আত্মসাতৰ অভিযোগ উত্থাপন হৈছে গাননিক শংকৰনাথৰ বিৰুদ্ধে অভিযোগ অনুসৰি নীতি বহিৰ্ভূতভাৱে বিভিন্ন ক্ষেত্ৰত টকা সংগ্ৰহ কৰাৰ লগতে ছাত্ৰ একতা সভাৰ পুঁজিৰ সংগৃহীত লক্ষাধিক টকাৰ হিচাপ দিব পৰা নাই ছাত্ৰ একতা সভাক আনহাতে টকাৰ হিচাপ বিচাৰিলে পৰীক্ষাত বহিবলৈ নিদিয়াৰ ভাবুকি প্ৰদান কৰে প্ৰতিষ্ঠানখনৰ ছুপাৰভাইজাৰে শিক্ষিত ছাত্ৰ ছাত্ৰীসকলে মঙলবাৰৰ পৰা শ্ৰেণী বৰ্জনৰ হুংকাৰ দিছে আকৌ চৰ্চাত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেঞ্চাৰ আখ্যান এইবাৰ কংগ্ৰেছী নেতা কমল মেধিৰ মুখত কেঞ্চাৰ প্ৰসংগ ঢেকিয়াজুলিৰ এখন সভাত অংশ লৈ কংগ্ৰেছ নেতা কমল মেধিয়ে মন্ত্ৰী হিমন্তৰ কিছুদিন পূৰ্বে কেঞ্চাৰ সন্দৰ্ভত কৰা মন্তব্যক কটাক্ষ কৰে মেধিয়ে কয় যে মন্ত্ৰী হিমন্তই কোৱাৰ দৰে পাপ কৰিলে কেঞ্চাৰ বেমাৰ হয় নে নহয় নাজানো কিন্তু বিগত দিনত হিমন্ত যিমান পাপ কৰিছে তেওঁ কেতিয়াও মুখ্যমন্ত্ৰী হ'ব নোৱাৰে পাপ কৰা মানুহ এজন কেতিয়াও অসমৰ ত্ৰাণকৰ্তা হ'ব নোৱাৰে কংগ্ৰেছ নেতা কমল মেধিয়ে লগতে ঢেকিয়াজুলি বিধায়ক অশোক সিংহালকো এজন বন মাফিয়া বুলি উল্লেখ কৰে তেওঁ কয় যে শূন্য সহনশীলতাৰ কথা কোৱা মুখ্যমন্ত্ৰীয়ে তদন্ত কৰিলে বিধায়ক অশোক সিংহালে জেলৰ ভাত খাব লাগিব হাইলাকান্দি নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে বিশাল জনসভা ব্ৰহ্মপুত্ৰ উপত্যকাৰ সমান্তৰালকৈ বৰাক উপত্যকাটো অব্যাহত আছে নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ হাইলাকান্দি জিলা সমিতিৰ উদ্যোগত হাইলাকান্দি জিলাৰ আলগাপুৰত আয়োজন কৰা হয় প্ৰতিবাদী সমাৰোহত প্ৰতিবাদী সভাত অংশ লয় অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সাধাৰণ সম্পাদক পলাশ চাংমাই সহ পৰিষদৰ জিলা সমিতিৰ বিভিন্ন নেতাই সভাত মুখ্য বক্তা চাংমাই CAA বিৰোধী আন্দোলন অসমত অব্যাহত থাকিব বুলি মন্তব্য কৰে মৰিয়নি নাগালেণ্ড সীমান্তত পুনৰ উত্তপ্ত পৰিস্থিতি অসমৰ শ্ৰমিকৰ দলক অপহৰণ কৰি নিৰ্মম অত্যাচাৰ নগা দুৰ্বৃত্তৰ অপহৰণকাৰীৰ কবলৰ পৰা পলায়ন 3জন শ্ৰমিক কেইজন যোগেন গগৈ দুলু গগৈ চেনিৰাম চুতীয়া বৰ্তমানে অপহৰণকাৰীৰ কবলত আন 3জন শ্ৰমিক নাগালেণ্ডৰ চেয়াৰমেন বস্তি থকা প্লাইউড ফেক্টৰীত কৰ্মৰত শ্ৰমিক কেইজন ফেক্টৰীটো তিতাবৰ বাবলি সিং নামৰ এজন ব্যক্তি
জাগিৰোডত এখন পকী দলং নিৰ্মাণত ব্যাপক বিসংগতিৰ অভিযোগ উত্থাপন হৈছে জাগিৰোড সমষ্টিৰ অন্তৰ্গত কাকৰ জলাহত প্ৰায় 3 কোটি টকা ব্যয় সাপেক্ষে এখন পকী দলং নিৰ্মাণৰ নিবিদা লাভ কৰিছিল মৰিগাঁৱৰ এগৰাকী ঠিকাদাৰে কিন্তু দলংখন অতি নিম্নমানৰ আৰু ব্যাপক বিসংগতিৰ নিৰ্মাণৰ অভিযোগ উত্থাপন হৈছে ঠিকাদাৰ সফিকুল ইছলামৰ বিৰুদ্ধে অতিকৈ পিছপৰা অঞ্চলত যাতায়াতৰ একমাত্ৰ পথটোত নিৰ্মাণ দলংখন অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰেৰে নিজ খেল চিষ্টেমতে নিৰ্মাণ কৰিছে ঠিকাদাৰগৰাকী এনে বিসংগতিপূৰ্ণ দলংখনে আগন্তুক দিনত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত কৰিব বুলি স্থানীয় সচেতন লোকে চিন্তিত হৈ পৰিছে এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষ আৰু মৰিগাঁও জিলা প্ৰশাসনৰ হস্তক্ষেপ দাবী কৰাৰ লগতে দলংখন সঠিকভাৱে নিৰ্মাণৰ দাবী জনাইছে স্থানীয় লোকে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গড়গাঁও বিভাগৰ কৃপা জমৰ যাতনা ভুগিছে দুধনৈৰ এটা অঞ্চলৰ লোকে দুধনৈ মাটিয়া সংযোগী ৪৪ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুধনৈ ওপৰত থকা এখন জৰাজীৰ্ণ কাঠৰ দলঙেৰে বিপদসংকুলভাৱে যাতায়াত কৰিছে বৃহত্তৰ অঞ্চলৰ ৰাইজে দলংখনেৰে নিতৌ যাতায়াত কৰি আছে গধুৰ যান বাহন তথা যাত্ৰীবাহী বাছ ফলত যিকোনো সময়তে সংঘটিত হ'ব পাৰে ভয়ংকৰ দুৰ্ঘটনা ৩ বছৰ পূৰ্বে এই ভঙা কাঠৰ দলংখনৰ কাষতে এখন পকী দলঙৰ কাম আৰম্ভ হৈছিল যদিও ৩টা বছৰে সম্পূৰ্ণ নহ'ল দলংখন নুমলীগড়ৰ সমীপৰ মূৰফুলনি অঞ্চলৰ ৩৯ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু কাৰ্বি আংলং সংযোগী একমাত্ৰ পথ দুৰৱস্থাৰ বছৰ ধৰি জমৰ যতনা ভুগিছে শতাধিক গাঁওবাসীয়ে অঞ্চলটোৰ একমাত্ৰ গড়কাপ্তানি পথটোৰ দুৰৱস্থা জ্বলা-কলা খুৱাইছে অঞ্চলটোৰ হাজাৰ হাজাৰ লোকক পথটোৰে নিতৌ অহা যোৱা কৰে সহজ স্কুলীয়া ছাত্ৰ-ছাত্ৰীও কিন্তু পথটোৰ জৰাজীৰ্ণ অৱস্থাৰ ফলত বাৰিষাটো বাদেই খৰালি অহা যোৱা কৰিব নোৱাৰা হৈছে অঞ্চলটোৰ লোকসকল পথটোৰ মাজভাগতে সৃষ্টি হৈছে সৰু বৰ অসংখ্য গাঁত যাৰ ফলত ৩৯ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে বহু দুৰ্ঘটনা হৈছে কাণসাৰ নাই গড়কাপ্তানি বিভাগৰ আজিলৈকে পথটোৰ মেৰামতিৰ ক্ষেত্ৰত চৰকাৰ তথা প্ৰশাসনে গ্ৰহণ কৰা নাই কোনো ধৰণৰ ব্যৱস্থা উন্নয়নৰ ঢাক ঢোল বজোৱা চৰকাৰখনৰ কোনো এখন আঁচনিয়ে ঢুকি পোৱা নাই পথটো 14 ফেব্ৰুৱাৰীত নিউজ18ত সম্প্ৰচাৰ হৈছিল বজালী মিল্কমেনৰ বাতৰি দুটা গাই গৰুৰ জৰিয়তে গাখীৰৰ ব্যৱসায় আৰম্ভ কৰা এতিয়া 40 আৰু অধিক গৰুৰ গৰাকী হোৱা আৰু গাখীৰ দৈ ক্ৰীম পনীৰ তৈয়াৰ কৰি লাখ লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হোৱা বিমল শৰ্মা এতিয়া বহুতৰ বাবে আদৰ্শ সোমবাৰে বৰপেটা জিলা উপায়ুক্ত মুনীন্দ্ৰ নাথ শৰ্মাই ৰতনপুৰস্থিত মিল্কমেনৰ ঘৰলৈ গৈ তেওঁৰ কৰ্ম দেখি অভিভূত হৈ পৰে তেওঁৰ বিশাল গোহালিত উপায়ুক্তগৰাকীয়ে গাই গৰু ঘাঁহ খুৱাই তৃপ্তি আনন্দ লাভ কৰে 3 ঘণ্টাত 1000 লিটাৰ দৈ বনাব পৰা মেচিন দেখি অভিভূত হৈ পৰে উপায়ুক্তগৰাকী তেওঁৰ লগতে বজালী মহকুমাৰ মুখ্যমন্ত্ৰী নয়নজ্যোতি ভাগৱতী আৰু বজালী বিজেপি সভাপতি নগেন চৌধুৰীও উপস্থিত হয় আৰু তেওঁৰ কৰ্মৰাজিৰ শলাগ লয় পুৰণি গুদামৰ ৰাজপথত যুৱকসকলৰ কান্ধত নাঙল আৰু যুৱতীসকলৰ হাতত জাকৈ খালো অৱশ্যে এয়া কোনো প্ৰতিবাদৰ দৃশ্য নহয় পুৰণি গুদামৰ ডক্টৰ বীৰেন সিং কুমাৰ বৰুৱা মহাবিদ্যালয়ৰ সপ্তাহ সমাৰোহ উপলক্ষে উলিওৱা হয় সাংস্কৃতিক শোভাযাত্ৰা মহাবিদ্যালয়খনৰ 500ৰো অধিক ছাত্ৰ-ছাত্ৰীয়ে মহাবিদ্যালয়ৰ সপ্তাহ সমাৰোহ উপলক্ষে উলিয়াই বনিল সাংস্কৃতিক শোভাযাত্ৰা মহাবিদ্যালয়খনৰ প্ৰত্যেকটো বিভাগে অংশগ্ৰহণ কৰি শোভাযাত্ৰা অসমীয়া গ্ৰাম্য জীৱনৰ প্ৰতিচ্ছবিৰ পৰা আৰম্ভ কৰি হেৰাই যাব খোজা মুখা শিল্পৰ স্থান পায় শোভাযাত্ৰাত মহাপশ্চিমত শংকৰদেৱৰ অংকীয়া ভাওনাও সুন্দৰভাৱে প্ৰতিফলিত কৰা হয় শোভাযাত্ৰাত মহাবিদ্যালয় সপ্তাহ সমাৰোহ উপলক্ষে মহাবিদ্যালয়খনত এতিয়া বিৰাজ কৰিছে উখল-মাখল পৰিৱেশ গহপুৰৰ এগৰাকী মহিলাই দেখুৱালে স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন মহিলাগৰাকীৰ নাম অনিতা পায়েং গহপুৰ টকোবাৰীৰ এইগৰাকী মহিলাই হস্ত তাঁত শালৰ জৰিয়তে নিজ গৃহতে গঢ়ি তুলিবলৈ সক্ষম হৈছে বস্ত্ৰ উদ্যোগ 20খন তাঁতশালৰ জৰিয়তে নিজৰ লগতে অঞ্চলটোৰ 20গৰাকী যুৱতী মহিলাক নিয়োজিত কৰি দেখুৱাইছে আত্মসংস্থাপনৰ পথ তাঁতৰ পাতত কাপোৰত খৰখৰুচি মহিলাগৰাকী দেখুৱাইছে বিৰল নিদৰ্শন তাঁতৰ পাতত গামোচা চাদৰ মেখেলা মাফলাৰ শাল বিভিন্ন জনগোষ্ঠীয় সাজপাৰসমূহ বৈ উলিয়াইছে অনিতাই পৰৱৰ্তী সময়ত সেইসমূহ বজাৰ তথা বিভিন্ন উৎসৱ পাৰ্বণত বিক্ৰী কৰি নিজৰ লগতে আন 20গৰাকী মহিলাক সংস্থাপনৰ বাট মোকলাইছে এই উপাৰ্জনেৰে নিজৰ পৰিয়াল চলাই নিছে অনিতা পায়েং দৰঙৰ এজন যুৱকে দেখুৱাইছে স্বাৱলম্বিতাৰ অন্যান্য নিদৰ্শন বিভিন্ন জাতৰ শাক পাচলিৰ উপৰিও কেপচিকামৰ খেতিৰে লাভান্বিত হৈছে যুৱকজন দৰঙৰ দলগাঁৱৰ জানি গাঁৱৰ সাদ্দাম হুছেইন নামৰ যুৱকজনে সেউজ বিপ্লৱৰ সূচনা কৰিছে প্ৰতি বিঘা মাটিত উৎপাদন কৰিছে 10ৰ পৰা 12 কুইণ্টেলকৈ কেপচিকাম প্ৰতি কুইণ্টেল কেপচিকামৰ পাইকাৰী মূল্য 3 পৰা 4 হাজাৰ টকাকৈ বিক্ৰী হয় যদিও বজাৰত খুচুৰা মূল্যত বিক্ৰী হয় 60 পৰা 70 টকা পৰ্যন্ত নৱপ্ৰজন্মৰ মাজত কৰ্মসংস্কৃতি গঢ়া আৰু খেতিৰে অৰ্থনৈতিকভাৱে স্বাৱলম্বী হোৱাৰ মানসেৰে কৃষি কৰ্মত নামি পৰিছে নলবাৰী জিলাৰ আছুৰ কেন্দ্ৰীয় নেতা ভৱজিৎ বেজবৰুৱাই ৰাজপথৰ আন্দোলনৰ লগত সমান্তৰালকৈ আছু নেতাগৰাকী আগবঢ়াই নিছে কৃষি বিপ্লৱ
আসুৰ কেইজনমান প্ৰাক্তন কৰ্মীক লগত লৈ ভৱজিৎ বেজবৰুৱাই গঢ়ি তুলিছে এখন কৃষি পাম উৎপাদন কৰিছে সৰিয়হ আলু ৰঙালাও জিকা তিয়হ আদি নানা শস্য নলবাৰীৰ 60 কুচিত প্ৰায় 50 বিঘা ভূমিৰে গঢ়ি তোলা পামখনে অঞ্চলটোৰ যুৱক যুৱতীসকলৰ বাবে আদৰ্শ হৈ পৰিছে কাৰ্বি আংলং জিলাৰ বকলিয়া ঘাট অঞ্চলৰ এজন যুৱকে আলু খেতিৰে দেখুৱাইছে স্বাৱলম্বিতাৰ অনন্য নিদৰ্শন বকলিয়া ঘাটৰ নতুন বস্তিৰ অধীৰ চন্দ্ৰ দাস নামৰ যুৱকজনে আলু খেতিৰ জৰিয়তে বছৰি উপাৰ্জন কৰিছে বুজন পৰিমাণৰ ধন বকলিয়া ঘাটৰ অধীৰ চন্দ্ৰ দাস নামৰ যুৱকজনে আলু খেতিৰ উপৰিও বিঘা বিঘা ধান বিলাহী জলকীয়া আৰু তৰমুজৰ খেতি কৰিছে কৃষি বিভাগৰ পৰা সীমিত পৰিমাণৰ বীজ লৈ যুৱকজনে প্ৰতি বছৰে কৃষি কাৰ্য সম্পন্ন কৰে যদিও কোনো ধৰণৰ কৃষি ঋণ পাবলৈ সক্ষম হোৱা নাই যুৱক খেতিয়কজনে মানকাছৰৰ চৰ বেতবাৰীত আফিং খেতিৰ বিৰুদ্ধে জিলা আৰক্ষীৰ অভিযান চৰটোৰ প্ৰায় 80 পৰা 90 বিঘা ভূমি জিলা আৰক্ষীৰ উচ্ছেদ অভিযান জিলা আৰক্ষী অধীক্ষক বিজি কুলিগাম আৰু সহকাৰী আৰক্ষী অধীক্ষক আৰিফ আহমেদৰ নেতৃত্বত চলিছে অভিযানৰ সময়ত প্ৰায় 100 কোটিতকৈ অধিক মূল্যৰ আফিঙৰ খেতি ধ্বংস কৰা হৈছে ইয়াৰ পূৰ্বে দক্ষিণ শালমৰা বিভিন্ন চৰ অঞ্চলৰ প্ৰায় 40 বিঘা ভূমিতো চলিছিল অভিযান কাৰ্বি যুৱ মহোৎসৱৰ আজি তৃতীয়টো দিন উখল-মাখল কাৰ্বি আংলঙৰ তাৰালাংচু তৃতীয় দিনাই মহোৎসৱ চলিছে বিভিন্ন পৰম্পৰাগত জনগোষ্ঠীয় প্ৰতিযোগিতা পৃথিৱীৰ ভিতৰত আটাইতকৈ পুৰণি আৰু বৃহৎ জনগোষ্ঠীয় মহোৎসৱ হ'ল কাৰ্বি যুৱ মহোৎসৱ শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত শিৱৰাত্ৰি আন্তঃৰাষ্ট্ৰীয় শিৱ উৎসৱৰ ব্যাপক প্ৰস্তুতি চলোৱা হৈছে পৰম্পৰাগতভাৱে অনুষ্ঠিত কৰি অহা শিৱৰাত্ৰিৰ মেলাক নতুন মাত্ৰা দিয়াৰ উদ্দেশ্যেৰে এই আয়োজন অহা 20, 21, 22 আৰু 23 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'বলগীয়া শিৱৰাত্ৰি উৎসৱ আৰু মেলা উদ্বোধন কৰিব ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে দেশৰ ভিতৰতে আটাইতকৈ ওখ শিৱদৌল হিচাপে চিহ্নিত শিৱসাগৰৰ এই শিৱৰাত্ৰিৰ আগমন হয় দেশী বিদেশী ভক্ত প্ৰশাসনে কটকটীয়া কৰি তুলিছে নিৰাপত্তা ব্যৱস্থা শিৱ উৎসৱৰ সাংস্কৃতিক অনুষ্ঠানত নেপালকে ধৰি উত্তৰ পূবৰ বহু সাংস্কৃতিক দলে অংশগ্ৰহণ কৰিব জাৰগালি পোৱা লেপৰ তলৰ পৰা ওলাবলৈ আমাৰ ভয় লাগে কিন্তু হিমালয়ৰ বৰফৰ মাজত -37 ডিগ্ৰী চেলচিয়াছৰ ঠেটু এলেকাৰ জাৰত গা ধুইছে এজন বাবাই বৰফ গলাই উলিওৱা পানীৰে গা ধুই ধ্যানত বহিল বাবাজন শিৱৰাত্ৰিৰ পূৰ্বে হিমালয়ৰ এগৰাকী বাবাৰ এনে অসাধাৰণ কৰ্মকাণ্ডৰ দৃশ্য সম্প্ৰতি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত সুনাম কঢ়িয়াইছে অসমৰ আন এজন সন্তানে এবাৰ উদ্যোগ ক্ষেত্ৰত অসমৰ লগতে ভাৰতবৰ্ষৰ বাবে আন এক সুনাম কঢ়িয়াই আনিছে অসমৰ এজন উদ্যোগপতিয়ে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ ভ্ৰমণৰ পূৰ্বে ভাৰতত হাজিৰ হ'ল দ্য বিষ্ট এই বিষ্ট হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ বিশেষ বাহন সকলো ধৰণৰ আক্ৰমণৰ পৰা ৰক্ষা কৰিব পৰাকৈ নিৰ্মাণ কৰা হৈছে বিষ্ট নামৰ বাহনখন গাড়ীখনৰ খিৰিকী আৰু আগৰ স্ক্ৰীন গ্লাছৰ 5টা তৰপ আছে 24 ফেব্ৰুৱাৰীত ভাৰতলৈ আহিব আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্প তাৰ পূৰ্বে ভাৰত আহি পালেহি ট্ৰাম্পৰ বিশেষ এই বাহনখন বিষ্ট গাড়ীখন বিশ্বৰ আটাইতকৈ আকৰ্ষণীয় সুৰক্ষিত গাড়ী হিচাপে পৰিচিত বিশ্বৰ কোনো ৰাষ্ট্ৰৰ মুৰব্বীৰ ওচৰত নাই এনে ধৰণৰ সুৰক্ষিত গাড়ী ট্ৰাম্পৰ এই গাড়ীখন বোমা ৰাসায়নিক আৰু পৰমাণু আক্ৰমণ প্ৰতিৰোধী গাড়ীখনৰ চিটৰ সৈতে সম্পূৰ্ণ যোগাযোগ চেণ্টাৰ সংলগ্ন হৈ থাকে যিটো চিটৰ ৰাষ্ট্ৰপতি বহে তাৰ কাষতে থাকে এটা ছেটেলাইট ফোন যিটোৰ সহায়ত পোনে পোনে আমেৰিকান সেনা আৰু উপ ৰাষ্ট্ৰপতিৰ সৈতে তেওঁ কথা পাতিব পাৰিব ৰাষ্ট্ৰপতিৰ ফালে গাড়ীখনৰ দুৱাৰ 8 ইঞ্চি ডাঠ যিখন ষ্টীল এলুমিনিয়াম টাইটেনিয়াম আৰু চিৰেমিকৰে নিৰ্মিত বিষ্ট গাড়ীখনত থাকে ফায়াৰ ফাইটিং কন্দুৱা গেছ মেচিন গান চেম্বাৰ ৰাষ্ট্ৰপতিৰ সৈতে মিল থকা গ্ৰুপৰ তেজ নাইট ভিজন কেমেৰা আৰু বিশেষ টায়াৰ 24 ফেব্ৰুৱাৰীত এক বিশেষ বিমান যোগে ভাৰতলৈ আহিব মাৰ্কিন ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্প এয়াৰ ফ'ৰ্চ 1 নামৰ এই অত্যাধুনিক বিমানখনে যিকোনো ধৰণৰ যুঁজাৰু বিমানক প্ৰতিহত কৰিব পাৰে ট্ৰাম্পৰ বিশেষ বিমানখনৰ ভিতৰত আছে এটা কনফাৰেন্স হল য'ত 70 গৰাকী লোকে একেলগে বহিব পাৰিব কেৱল ইমানেই নহয় আকাশ মাৰ্গতো ইন্ধন ভৰাব পাৰে ট্ৰাম্পৰ এই অত্যাধুনিক বিমানখনে এয়াৰ ফ'ৰ্চ 1 নামৰ এই বিমানখনেৰে ট্ৰাম্পে দূৰণিবতীয়া দেশসমূহলৈ যাত্ৰা কৰে কুশল ব্যৱসায় আৰু পৰিৱেশনৰ বাবে ৰিলায়েন্স ইণ্ডাষ্ট্ৰীয়ে তেওঁলোকৰ মিডিয়া আৰু পৰিৱেশক গোষ্ঠীসমূহ একত্ৰিত কৰাৰ সিদ্ধান্ত লৈছে সেই অনুসৰি TV18 ব্ৰডকাষ্ট হেথৱে কেবল এণ্ড ডাটাকম আৰু ডেন নেটৱৰ্ক একত্ৰিত হৈ নেটৱৰ্ক 18 মিডিয়া এণ্ড ইনভেষ্টমেণ্ট হিচাপে জনা যাব
1 ফেব্ৰুৱাৰীৰ পৰা আটাইকেইটা প্ৰতিষ্ঠান নেটৱৰ্ক 18 মিডিয়া এণ্ড ইনভেষ্টমেণ্টৰ অন্তৰ্ভুক্ত হৈছে অৱশ্যে মিডিয়া আৰু পৰিৱেশনৰ ক্ষেত্ৰত প্ৰতিষ্ঠানকেইটাই নিজৰ কাম-কাজ স্বতন্ত্ৰভাৱে পৰিচালনা কৰিব পাৰিব 3 মাৰ্চত নিৰ্ভয়া কাণ্ডৰ 4 অপৰাধীৰ ফাঁচি পুৱা 6 বজাত 4 অপৰাধীক ওলমা হ'ব ফাঁচী কাঠত তৃতীয়টো ফাঁচী নিৰ্দেশ দিল্লী উচ্চ ন্যায়ালয়ৰ কৰোনা ভাইৰাছৰ আতংকৰ পিছতে চীনৰ উহান চহৰত থকা 400 গৰাকী ভাৰতীয়ক উদ্ধাৰ কৰি ITBPNত ৰখা হৈছে এই ITBPNৰ পৰা ইতিমধ্যে 200 গৰাকী লোকক নিজৰ ঘৰলৈ যাবলৈ দিয়া হৈছে জাপানৰ পোতাশ্ৰয়ত আবদ্ধ ক্ৰুইজত আছে 6 জন ভাৰতীয় 2 জন ভাৰতীয়ৰ দেশত পোৱা গৈছে কোভিড-19 ফ্ৰান্সৰ পেন্সন নীতি সন্দৰ্ভত ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনে প্ৰকাশ কৰা আঁচনি সন্দৰ্ভত সংসদত বিতৰ্কৰ সূচনা হৈছে সোমবাৰে ফ্ৰান্সৰ নিম্ন সদনত এই বিধেয়কখন সন্দৰ্ভত বিতৰ্ক চলি থকা সময়তে পেৰিছত দেখা গ'ল প্ৰতিবাদ বাগদাদত ইৰাক চৰকাৰ বিৰুদ্ধে উলিওৱা উগ্ৰ প্ৰতিবাদী সমাজত আৰক্ষীৰ গুলীবৰ্ষণ চৰকাৰ চলি থকা দুৰ্নীতি নিবনুৱা সমস্যা দূৰ কৰা আৰু চৰকাৰী সা সুবিধাবোৰ প্ৰদান কৰাৰ দাবীত বাগদাদৰ খিলানী স্কোৱাৰত উলিওৱা হৈছিল এই প্ৰতিবাদী সমাজত এবাৰ কাৰ ৰেচাৰৰ ৰূপত মাৰ্কিন ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্প ডেটনা 500 শীৰ্ষক কাৰ ৰেচত অংশগ্ৰহণ কৰি কাৰ ৰেচৰ সৈতে ৱাৰ্ম আপ লেপত অংশগ্ৰহণ কৰে ডোনাল্ড ট্ৰাম্পে পাকিস্তানৰ বেলুচিস্তান প্ৰদেশত ভয়ংকৰ বোমা বিস্ফোৰণ বেলুচিস্তানৰ ৰাজপথত এক ইছলামী ৰেলী উলিওৱাৰ সময়ছোৱাতে এক আত্মঘাতী বোমা বিস্ফোৰণত কঁপি উঠিল সমগ্ৰ চহৰখন আমেৰিকাৰ লং বিচত শিহৰণকাৰী দুৰ্ঘটনা এখন দ্ৰুতবেগত অহা বাহনে খুন্দা মাৰিলে ৰাজপথৰ মাজত থকা এটা ৰাউণ্ড চাৰ্কলত এগৰাকী মহিলা চালকে দ্ৰুতবেগত বাহনখন চলাই অহাৰ সময়তে ৰাজপথটোৰ চাৰিআলিৰ মাজত থকা ৰাউণ্ড চাৰ্কলটোত খুন্দা মাৰি বহুত দূৰত ছিটিকি পৰে অৱশ্যে দুৰ্ঘটনাত বাহনখনৰ এয়াৰ বেগে প্ৰাণ ৰক্ষা কৰে মহিলাগৰাকীৰ প্ৰাণ ৰাজপথত তীব্ৰ বেগত বাহন চলোৱাৰ বাবে পিছত মাৰ্কিন আৰক্ষীয়ে মহিলা চালকগৰাকীক আটক কৰে আমেৰিকাৰ দক্ষিণ প্ৰান্তত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত ঠায়ে ঠায়ে সৃষ্টি হৈছে বানৰ তাণ্ডৱ সপ্তাহজোৰাকৈ হোৱা বৰষুণৰ ফলত ফেনে ফুটুকাৰে উফন্দি উঠিছিল মিছিছিপি আৰু টেনিচি নদী যাৰ বাবে প্লাবিত হৈছে 9 অঞ্চল আমেৰিকাৰ টেনেচি নদীত এতিয়া ভয়াৱহ গৰাখহনীয়া শেহতীয়াকৈ নেৰানেপেৰা হোৱা বৰষুণৰ নদীখনৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলত খহনীয়াৰ কবলত পৰিছে আৱাসিক গৃহ ব্ৰিটেইনৰ ইংলেণ্ড আৰু ৱেলছতো এতিয়া বানৰ তাণ্ডৱ বৰফৰ মাজত বৰফৰ 100টাতকৈ অধিক সৰু সৰু ইগলুৱে আকৰ্ষণ কৰিছে শ শ পৰ্যটকক ইগলু নিৰ্মাণকাৰীত প্ৰতিটো প্ৰতিযোগী দলক 25 ঘণ্টাৰ সময়সীমা বান্ধি দিয়া হৈছে আফগানিস্তানৰ কাবুলৰ এখন ৰেষ্টুৰাণ্ট ৱেটাৰৰ ৰূপত দেখিবলৈ পোৱা গ'ল এটা ৰবটক ইয়াৰ সময় আছে ছুপাৰফাষ্ট প্ৰাইম টাইমৰ পৰা এতিয়া বিদায় লোৱাৰ নমস্কাৰ